ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল গৌতম বৰা ব্লগছ। ফ্ৰেণ্ডছসকল, আপোনালোক সকলোকে মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। এয়া চব ফ্ৰেণ্ডছসকল, মই কিমান ধুনীয়া পৰিৱেশৰ মাজত আছোঁ আজি। মই আৰু সুপ্ৰিয়া, এয়া মোৰ লগত আছে সুপ্ৰিয়া। আমাৰ সুপ্ৰিয়াৰ গাটো বৰ ভাল নহয়, তাই অকণমান জ্বৰ উঠি আছে। আপোনালোকে আশীৰ্বাদ কৰক তাই যেন সোনকালে জ্বৰখন ভাল হয়। আৰু আমি দুয়োটা আহিলোঁ আজি পথাৰ চাবলৈ বুলি। এয়া চব আমাৰ পথাৰ আছে, এইফালে আছে, আমি তালৈ নাযাওঁগৈ, ইয়াৰ পৰাই ৰাস্তাৰ পৰাই চাইছোঁ। সঁচাকৈ কিমান ধুনীয়া মনোমোহা পৰিৱেশ, একদম চাৰিওফালে। এইটো আমাৰ গাঁৱৰ ৰাস্তা হয় আৰু এইখিনি বহুত দূৰলৈকে মানুহ নাই, একদম শূন্য জেগা হয়। আৰু এইফালে দুয়ো কাষে পথাৰ আৰু সেউজীয়া হৈ আছে। সঁচাই দেখিবলৈ কিমান ভাল লাগিছে চক। ফ্ৰেণ্ডছসকল, আজি ৰাতি মই ট্ৰেইনত এফালে যাত্ৰা কৰিম। কলৈ যাত্ৰা কৰিম, কিয় যাত্ৰা কৰিম, তাকে জানিবলৈ আপোনালোকে মোৰ ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে চাই যান। তেন্তে আহক ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। গোৱালপৰীয়া কাৰিকৰ কেৰাহীত কি দিছা? জলকীয়া আৰু পিঁয়াজ। এইটো কি বনাবা? হে মাংস বনামহে। মাংস এইটো কেনেকৈ বনাবা? গোৱালপৰীয়া ভাষাত অলপ কৈ দিয়া। এইটো ড্ৰাই ফ্ৰাই হ'ব। এইটো পিঁয়াজ জলকীয়া দিয়া হ'ব। নিমখ নিমখ তেলতে দি দিছা নেকি? এতিয়া ফ্ৰাই কৰি লৈ আছোঁ। পদ লিভাৰটো ফ্ৰাই কৰি থকা হৈছে ন? টোটেল আইটেম কেইটা হ'ব ইয়াত? টোটেল আইটেম এতিয়া দাইল হ'ব, পনীৰ হ'ব, মাংস হ'ব, আচলা কি ঢাক নলগাব নেকি? ফ্ৰেণ্ডছসকল, বৰ্তমান মই আহি পালোহি মোৰ সখীৰ ৰুমত। মোৰ সখী গুৱাহাটীৰ লখৰাত থাকে আৰু মই কৈছিলোঁ আজি মই গুৱাহাটী গৈ আছোঁ, কাৰণ আজি মোৰ সখীৰ ডাঙৰজনী ছোৱালী জিনা, তাইৰ নাম, তাইৰ আজি বাৰ্থডে। চ' আহি মই ইয়াত পালোঁ। এয়া আমাৰ বাৰ্থডে গালৰ হেৰি ফাদাৰ হয় দেউতাক, আৰু লগতে মোৰ সখী। আমি এতিয়া জিনাৰ বাৰ্থডে কেক কাটিব, আহক আমি কেক কাটোগে। মামাক খিলাও, মামাক খিলাও, পেলে মামাক খিলাও, মামিক উসকে বাদ পাপা কো, মামা কো, এ মামা কো, হামকো তাও হয় খাওঁগি। থ্যাঙ্ক ইউ। হামকো ও ওয়ে ইজ মাই পাপা, এ ওয়ে ইজ মাই পাপা। হ্যাপি বার্থডে। থ্যাঙ্ক ইউ। লেটস ডান ইউ নো বো কুছ কোলে খাদু আই ও নো বো আউ গোলে নো চুয়া You used to stop this world from spinning Like Superman, you were the only one to find The strength in all that Birthday girl, isn't it? ফ্ৰেণ্ডছ সকল, আমাৰ দেৰি হৈছে, মানে মোৰ 9:15 ট্ৰেইন আছে, গতিকে যাবগৈ লাগিব। সেইকাৰণে মোক এতিয়া সখীয়ে সোনকালে ভাতটো খাবলৈ দিলে। বাকীখিনি মই আপোনালোকক দেখুৱাই আছোঁ মোৰ ব্লগৰ যোগেদি। এতিয়া ভাত খাই পেলাই যামগৈ আৰু অকণমান সোনকালে, আগতীয়াকৈ খাবলৈ পালোঁ, সৌভাগ্য আৰু মোৰে সৌভাগ্য, খাই পেলাই যামগৈ। ফ্ৰেণ্ডছসকল, লাষ্টত গৈ মই এতিয়া যাব হ'ল, কিন্তু এটা কথাই গম পালোঁ, এয়া মোৰ সখীয়নী। মই আজি আপোনালোকৰ আগত চিনাকি কৰাই দিছোঁ, এয়া মোৰ সখীয়নী আৰু এয়া সখী, আৰু এয়া আমাৰ বাৰ্থডে গাৰ্ল ভান্তি, আমি জিনা বুলি কওঁ। শেষত গৈ এটাই গম পালোঁ যে সখীয়নীয়ে কৈছে এনেকুৱা আলহী অহাতকৈ নহাই ভাল, গতিকে মানে মোৰ কাৰণে লৰালৰি হ'ল। আৰু মই ট্ৰেইনৰ টিকেট কাটি থ'লোঁ, এতিয়া মই ইয়াৰ পৰা গুৱাহাটীৰ পৰা মই লখিমপুৰ যামগৈ, নাৰায়ণপুৰ, গতিকে সোনকালে যাবগৈ লাগিব। কাৰণে গোটেই এয়া চাওক আপোনালোকে, বহুতখিনি মানে গেষ্ট বহি আছে, আলহী আছে, ইমানখিনি থকাৰ পিছতো আমাক আগতীয়াকৈ বনাই মেলি খুৱাই বহুত সোনকালে পঠিয়াব বিচাৰিছে, তাৰ কাৰণে অশেষ ধন্যবাদ। আৰু মনতে যদিও বেয়া ভাবিছে, উপায় নাই, নহয় জানো? আমি ফ্ৰেণ্ডছসকলে, আমাক গোৱালপৰীয়া কাৰিকৰে পনীৰ বনাই থকা এটা থাকিলে, পনীৰ বনাই আছে, কিন্তু মোৰ ভাগ্যত নাই খাবলৈ নাপালোঁ, কাৰণ মই এইপিনে পনীৰ খাবলৈ ৰৈ থাকিলে মই ট্ৰেইনখন নাপামগৈ। ট্ৰেইনৰ মানে গাড়ীখন 2 মিনিট ৰৈ দিব, ট্ৰেইনখন নৰয়,
কারণ মানে ট্রেনত যামগে গতি পনির চক লোভ তো লাগি থাকিল আর পনির এনেক বনাই বনি থাকাতে থাকিল মানে খাবল নাপালো গতি মানে আজিলে ভিডিওটা ইমানটা সামরিম দীঘলিয়া গিয়ে থাকলে ইফালে মো মানে ট্রেন পার হয়ে যাব ট্রেনের পিছত দৌড়ি থাকি লাগিব ফ্রেন্ডসকল আহি পালো স্টেশন আহি আছো একদম প্লেটফর্মত মানে আমার দুই নম্বর প্লেটফর্মত দনিপল লাগি আছে ট্রেনতে আহি আছো ফ্রেন্ডসকল দনিপল এক্সপ্রেস গুৱাহাটী টু নাহৰ লগুণ আমার মোৰ এছ সেভেনত টিকেট আছে এছ সেভেন দবাত মানে আহিলো উঠিম বাই বাই গুৱাহাটী।